আজি 3 দিন মানৰ মূৰত পুনৰ আহিলোঁ। আগৰ ক্লাছকেইটাত আমি ট্ৰুথ টেবুলৰ বিষয়ে আলোচনা কৰিছিলোঁ, কেনেদৰেনো যুক্তিৰ আকাৰৰ বৈধতা অবৈধতা নিৰ্ণয় কৰিব পাৰি। In our last classes, we discussed about the truth table method and we discussed how we can determine the validity or invalidity of argument forms with that method. And I hope you are practicing. তোমালোকে ঘৰত প্ৰেক্টিছ কৰি আছে। কিন্তু আমি পিছৰ আমাৰ ডিগ্ৰীৰ ছেকেণ্ড ছেমিষ্টাৰৰ ট্ৰুথ টেবল মেথডৰ পিছৰ যিটো চেপ্টাৰ তালৈ আহিছোঁ, ফৰ্মেল প্ৰুফ অফ ভ্যালিডিটি, বৈধতাৰ আকাৰগত প্ৰমাণ। এতিয়া বৈধতাৰ আকাৰগত প্ৰমাণ বা ফৰ্মেল প্ৰুফ অফ ভ্যালিডিটি কিনো সেইটো আলোচনা কৰাৰ আগতে আমি অলপ কথা চাব লাগিব যে ট্ৰুথ টেবল মেথডৰ কিছুমান নিৰ্দিষ্ট কিছুমান লিমিটেশ্যনছ আছে। তোমালোকে নিশ্চয় অলপ অনুভৱ কৰিছা যে তেতিয়াই চাবা 2টা বা 3টা চলক থাকিলে চলি যায়, 4টা বা 8টা শাৰী হয়, 4টা 5টা 4টা হ'লে 16টা শাৰী হ'ব। In truth table, if the number of, the variables is 4, then ultimately the number of rows will be 16. If the number of variables is 5, then the number of rows will be 32. It's a বৰ দিগদাৰী হয়, অসুবিধাৰ সৃষ্টি হয়, ঠাইৰ অসুবিধা হয়, গণনা কৰিবৰ কাৰণে অসুবিধা হয়। গতিকে এনেকুৱা ধৰণৰ কথাবিলাকৰ কাৰণে লজিচিয়ানছবিলাকে বেলেগ বেলেগ পন্থা কিছুমানৰ অলপমান সন্ধান কৰিছে। আৰু তেনেকেই তেওঁলোকে ট্ৰুথ টেবল মেথডৰ এই লিমিটেশ্যনছৰ কাৰণে, সীমাবদ্ধতাৰ কাৰণে ইনডাইৰেক্ট ট্ৰুথ টেবল মেথড এটাও, যিটো ৰিডাক্সিঅ এড এবছাৰ্ডাম নামৰ এটা নীতিৰ ওপৰত আধাৰিত, এইটো আলোচনা কৰিছে। আমি এইটো আলোচনা কৰা নাই, তোমালোকৰ কোৰ্চত এতিয়া নাই কাৰণে। গতিকে আমি এটা কথা গম পালোঁ যে ট্ৰুথ টেবল মেথডৰ এটা বিশেষ ধৰণৰ অসুবিধা হ'ল যে চলকৰ সংখ্যা বৃদ্ধিৰ লগে লগে যিটো শাৰীৰ সংখ্যা বৃদ্ধি হৈ থাকে, তেতিয়া চলকৰ সংখ্যা বেছি হ'লে আমি বৰ দিগদাৰীত পৰিবলগীয়া হয়। আৰু সেইকাৰণে তেনেধৰণৰ কথাটোৰ পৰা হাত সাৰিবৰ কাৰণেই আমি হয়তো আহিছোঁ ফৰ্মেল প্ৰুফ অফ ভ্যালিডিটি বা বৈধতাৰ আকাৰগত প্ৰমাণলৈ। কিন্তু এটা কথা মনত ৰাখিব লাগিব, ট্ৰুথ টেবল মেথড যেনেদৰে এটা ডিচিশ্যন প্ৰচিডিউৰ আছিল, যাৰ সহায়ত আমি যুক্তিৰ আকাৰৰ বৈধতা অবৈধতা নিৰ্ণয় কৰিব পাৰোঁ, ফৰ্মেল প্ৰুফ অফ ভ্যালিডিটিত বা বৈধতাৰ আকাৰগত প্ৰমাণত আমি বৈধতা অবৈধতা বিচাৰ কৰিব কিন্তু নোৱাৰোঁ। ট্ৰুথ টেবল মেথডত যিটো প্ৰব্লেম আমাৰ সন্মুখত দিয়া থাকে, যিটো যুক্তি বা যুক্তিৰ আকাৰ আমাৰ সন্মুখত দিয়া থাকে, আমি বৈধতা বা অবৈধতা নাজানো। ট্ৰুথ টেবল ব্যৱহাৰ কৰি, ট্ৰুথ টেবল গঠন কৰি আমি তাৰ বৈধতা অবৈধতা উলিয়াওহে। ইন কেছ অফ ট্ৰুথ টেবল মেথড, whatever argument is given or argument form is given, we don't know anything about whether that very argument or argument form is valid or invalid. Our duty is to determine the validity or invalidity of the concerned argument by applying truth table method. That was our sole problem, that was our sole concern. But in formal proof of validity, we know very well that the given argument is valid. Just we have to demonstrate that this is valid. ইয়াৰ কথাটো সেইটোৱেই যে সত্যতা তালিকা পদ্ধতিত যিটো আমাৰ সন্মুখত প্ৰদত্ত যুক্তি বা যুক্তিৰ আকাৰ থাকে, তাৰ বৈধতা অবৈধতা আমি নিৰ্ণয় কৰিব লাগে ফৰ্মেল প্ৰুফ অফ ভ্যালিডিটিত। কিন্তু যিটো যুক্তিৰ কাৰণে আমি এই ফৰ্মেল প্ৰুফ অফ ভ্যালিডিটি বা বৈধতাৰ আকাৰগত প্ৰমাণ গঠন কৰিম, সেই যুক্তিটো আমি বৈধ বুলি জানোৱেই, কেৱল আমি প্ৰমাণ কৰি দেখুৱাব লাগে। আৰু প্ৰমাণটো কেনেকুৱা? আকাৰগত প্ৰমাণ, বিকজ ডিডাক্টিভ লজিক ইজ ফৰ্মেল। কিয় আকাৰগত আহিম আমি? গতিকে ইয়াতে মূল কথাটো হ'ল, যিটো যুক্তি আমাৰ সন্মুখত দিয়া থাকিব, সেই যুক্তিটোক আমি প্ৰমাণ কৰিব লাগে বা প্ৰদৰ্শন কৰিব লাগে, ডেমনষ্ট্ৰেট কৰিব লাগে যে সঁচাকৈ এই যুক্তিটো বৈধ। বৈধ হ'বৰ কাৰণে কি হ'ব লাগে? A deductive argument is valid if the conclusion follows necessarily from the premise or premises. যদি আশ্ৰয়বাক্য বা আশ্ৰয়বাক্য কেইটাৰ পৰা সিদ্ধান্তটো অনিবাৰ্যভাৱে নিশ্চিত হয়, তেতিয়াইতো বৈধ হয়। গতিকে তেনেধৰণৰ টেকনিকটোৰ ওপৰত ভিত্তি কৰিয়েই, এই কথাটোৰ ওপৰত ভিত্তি কৰিয়েই ফৰ্মেল প্ৰুফ অফ ভ্যালিডিটি এটা কি আমি প্ৰদৰ্শন কৰোঁ। আমি নিৰ্দিষ্ট কিছুমান জাষ্টিফিকেশ্যন, নিৰ্দিষ্ট কিছুমান
আমি যুক্তি দি পেলাই যে কিহৰ কাৰণে কি হ'ল আমি মূলতঃ যুক্তিটোক বৈধ বুলি দেখুৱাবলৈ যাওঁ যুক্তিটোক বৈধ বুলি দেখুৱাবলৈ যাওঁতে আমি কি কৰোঁ পিছত গম পাবা তোমালোকে মই কৈ দিছোঁ যে যিটো যুক্তিক আমি বৈধ বুলি দেখুৱাব লাগে আমি জানো এইটো যুক্তি বৈধ বা কোৱা আছে যুক্তিটো বৈধ কিন্তু কেনেকৈ ই বৈধ হয় তাৰ প্ৰমাণ দিবৰ কাৰণেহে আমি ফৰ্মেল প্ৰুফ অফ ভেলিডিটি গঠন কৰোঁ যুক্তি এটা বৈধ মই জানো বাৰু মইতো বৈধ বুলি ক'লেই নহ'ব ঠিকেই আছে মই জানো কিন্তু বেলেগক যদি প্ৰদৰ্শন কৰিবলগীয়া হয় বেলেগক যদি ক'বলগীয়া হয় যে এই কাৰণে এই যুক্তিটো বৈধ কি কাৰণে তেতিয়া কিছুমান জাষ্টিফিকেশ্যনছ লাগিব কাৰণ কিছুমান লাগিব গতিকে এই জাষ্টিফিকেশ্যনছ কিছুমানে কাৰণ কিছুমান সহিতে এটা যুক্তি যে বৈধ এইটো দেখুৱাবলৈ প্ৰদৰ্শন কৰিবলৈ এটা পদ্ধতি ফৰ্মেল প্ৰুফ অফ ভেলিডিটি বা বৈধতাৰ আকাৰগত প্ৰমাণ এইটো আন একো নহয় অলপমান লক্ষ্য কৰিলেই তোমালোকে গম পাবা অলপ ভাবিলেই গম পাবা যে যুক্তি এটাত কি হয় সিদ্ধান্তটো একো নতুন কথা নকওঁ নতুন তথ্য নাথাকে ডিডাক্টিভ আৰ্গুমেণ্টত নিগমনাত্মক যুক্তি ক'ত থাকে সিদ্ধান্তৰ সত্যতাটো আশ্ৰবাক্যৰ সত্যতাতেই লুকাই থাকে আশ্ৰবাক্যত যি কথা কোৱা হয় তাৰ পৰাই আল্টিমেটলি সিদ্ধান্তটোৰ যি কথা কোৱা হয় সেইটো নিশ্চিত গতিকে this is one type of derivation we can derive the conclusion from the premises if we can derive yes it is valid if we can't derive no this is not valid আমি যদি উলিয়াব পাৰোঁ সিদ্ধান্তটো আশ্ৰবাক্য কেইটাৰ পৰাই কেইটা দিয়া থাকে তেনেহ'লে এইটো বৈধ আৰু যদি উলিয়াব নোৱাৰোঁ অবৈধ কিন্তু অতি ইণ্টাৰেষ্টিংলি ইয়াতে কিন্তু বৈধতা অবৈধতা বিচাৰ কৰা নহয় বৈধ যুক্তি এটা আমি ই যে বৈধ হয় সেইটোহে দেখুৱাওঁ ফৰ্মেল প্ৰুফ অফ ভেলিডিটিৰ দ্বাৰা ইনভেলিডিটি বা অবৈধতা প্ৰমাণ কৰিব নোৱাৰি তাৰ কাৰণে বেলেগ বেলেগ পদ্ধতি আছে এণ্ড দেয়াৰফৰ দ্য ভেৰি নেম অফ দিছ মেথড ইজ নোন এজ ফৰ্মেল প্ৰুফ অফ ভেলিডিটি দিছ ইজ এ প্ৰুফ প্ৰচিডিউৰ এইটো এটা পদ্ধতিগতভাৱে আমি কেনেকৈ প্ৰমাণ কৰিব পাৰোঁ তেনেকুৱা ধৰণৰ পদ্ধতি এটা বাট উই কাণ্ট প্ৰুভ দ্য ইনভেলিডিটি অফ এনি argument if any invalid argument is given then by applying to formal proof of validity you can't prove that this is invalid this is particularly for proving validity etu bohute natural deduction buliyo koise natural deduction ek dhoroner euclid eta homoy geometrician je geometry euclid ketia bai ene dhoroner kotha bila korise এৰিষ্টটলৰ দিনতো প্ৰুফ প্ৰচিডিউৰ কিছুমান পোৱা গৈছিল কিন্তু এই প্ৰুফ প্ৰচিডিউৰটো তেনেকুৱা ধৰণৰ কথাবিলাকৰ ওপৰত ভিত্তি কৰিয়েই চিম্বলিক লজিচিয়ানসকলে নতুনকৈ গণিতৰ কাষ চাপি নতুনকৈ এই পদ্ধতিটো আহিছে কিন্তু জ্যামিতিত যেনেকৈ আমি কিবা এটা থিয়ৰেম যদি প্ৰমাণ কৰিবলগীয়া হয় তেনেহ'লে আমি উপপাদ্য বুলি কওঁ কিছুমান কথাত অসমীয়াত কিছুমান এক্সিয়মছ কিছুমান আছে ইতিমধ্যে প্ৰমাণিত এক্সিয়মছ কিছুমানৰ ওপৰত ভিত্তি কৰি আমি থিয়ৰেমটো প্ৰমাণ কৰোঁ জ্যামিতি তোমালোকে মনত আছে কিজানি হাইস্কুল লেভেলত যে কিবা এটা জ্যামিতিৰ প্ৰব্লেম কৰিবলৈ যাওঁতে ব্ৰেকেটত লিখি দিয়া যিহেতু ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী এতেকে গতিকে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি 180 ডিগ্ৰী বুলি যিটো কথা সেইটো তুমি বাৰে বাৰে প্ৰমাণ কৰি থাকিব দৰকাৰ নাই সেইটো ইতিমধ্যে সত্য গতিকে তেনেধৰণৰ সত্যটোৰ ওপৰত ভিত্তি কৰি তুমি আন কিছুমান কথা প্ৰমাণ কৰিবলৈ গৈ আছে ইয়াতো সেই একে কথা ফৰ্মেল প্ৰুফ অফ ভেলিডিটি আমি এটা যুক্তিৰ বৈধতা প্ৰমাণ কৰিবলৈ গৈ আমি ইতিমধ্যেই প্ৰমাণিত হৈ থকা ইতিমধ্যেই বৈধ হৈ থকা কিছুমান যুক্তিৰ আকাৰৰ আশ্ৰয় ল'বলগীয়া হয় সেইফালৰ পৰা এইটো জ্যামিতিৰ বা গণিতত বেলেগ বেলেগ পদ্ধতি এনেকুৱা ধৰণৰ প্ৰমাণৰ পদ্ধতিৰ লগত এইটোৰ সাদৃশ্যতা আছে আৰু আমি জানো প্ৰতীকাত্মক তৰ্ক বিজ্ঞান গাণিতিক তৰ্ক বিজ্ঞান গণিত গুণ এটা আছে গণিতৰ লগত ডেফিনেটলি বহুত মিল আছে এনিৱে এইটোক আমি আকৌ ক'লো নেচাৰেল ডিডাকশ্যন বুলি কোৱা হয় নেচাৰেল ডিডাকশ্যনটো কি যে ই হ'ল এটা প্ৰমাণ কৰা পদ্ধতি ইটছ এ মেথড অফ প্ৰুভিং ভেলিডিটি য'ত আমি ইতিমধ্যে প্ৰমাণ হৈ থকা কিছুমান বৈধ যুক্তিৰ আকাৰৰ ওপৰত ভিত্তি কৰোঁ
The very natural deduction is a method of proving validity which uses already proven some valid inferences. যাৰ ভ্যালিডিটি ইতিমধ্যে প্ৰমাণিত হৈ আছে তাৰ ভ্যালিড কৰাৰ কাৰণে আমাৰ দৰকাৰ নাই। গতিকে যেহেতু ইতিমধ্যে প্ৰমাণিত হৈ থকা কিছুমান যুক্তিৰ আকাৰৰ ওপৰত আমি ভিত্তি কৰি প্ৰদত্ত যুক্তিটোৰ বৈধতা প্ৰমাণ কৰিবলৈ গৈছো, গতিকে তেতিয়াই আমাৰ দৰকাৰ হয় কাৰণ দৰ্শোৱা কথাটো জাষ্টিফিকেশ্যন, যে কেনেকৈ হ'ল। তেতিয়া আমি জাষ্টিফিকেশ্যন দিব পাৰোঁ যে অমুকটো ইতিমধ্যে প্ৰমাণিত হৈ আছে। যেনেকৈ আমি তাত কৈছিলোঁ যিহেতু ত্ৰিভুজৰ 3 সমষ্টি 180 ডিগ্ৰী, ঠিক তেনেকৈ ইয়াতেও যিহেতু ইতিমধ্যে প্ৰমাণিত হৈ আছে অমুক, গতিকে তুমুক। জাষ্ট কথাটো এনেকুৱা হ'ল। এতিয়া নেচাৰেল ডিডাকশ্যন বুলি যে ক'লোঁ, এতিয়া নেচাৰেল ডিডাকশ্যন কৰোঁতে নেচাৰেল ডিডাকশ্যন গোটেই পদ্ধতিটো প্ৰত্যেকটো ষ্টেপেই একোটা বৈধ অনুমান মানে বৈধভাৱে আমি এইটো পাইছোঁ। গতিকে যিয়েই নহওক এইটোক নেচাৰেল ডিডাকশ্যন বুলি কোৱা হয়, ফৰ্মেল ডিৰাইভেশ্যন বুলিও কোৱা হয়। ফৰ্মেলি ডিৰাইভ কৰিব পাৰোঁ আৰু ডেফিনেটলি ফৰ্মেল প্ৰুফ অফ ভেলিডিটি বুলি কোৱা হয়। IM কপিয়ে কৈ গৈছে যে a formal proof of validity is nothing but a sequence of propositions or statements. Formal proof of validity আন একো নহয়, ই কিছুমান বচন বা উক্তিৰ অনুক্ৰম এটা, য'ত প্ৰত্যেকটো উক্তিয়ে বা প্ৰত্যেকটো বচনে সেই প্ৰদত্ত যিটো যুক্তি আছিল যাৰ আমি বৈধতা প্ৰমাণ কৰিম তাৰ হয় আশ্ৰয় বাক্য, নহয় এই প্ৰচেছটোত আগতীয়াকৈ উপস্থিত থকা উক্তিৰ পৰা ইতিমধ্যে প্ৰমাণিত হৈ থকা যুক্তিৰ আকাৰ কিছুমানৰ ওপৰত ভিত্তি কৰি উলিয়াব পৰা নতুন উক্তি। আৰু গোটেই প্ৰচেছটোত, গোটেই অনুক্ৰমটোত, ছিকুৱেন্সটোত আমি শেষত কি পাওঁ? এটা প্ৰদত্ত যুক্তিটোৰ সিদ্ধান্তটো পাওঁ। আৰু তেনেকৈ আমি দেখুৱাব যত্ন কৰিম যে আশ্ৰয় বাক্যৰ পৰা প্ৰদত্ত যিটো আমি বৈধ বুলি প্ৰমাণ কৰিব লাগে, প্ৰদত্ত বৈধ যুক্তিটোৰ আশ্ৰয় বাক্যৰ পৰা সিদ্ধান্ত নিশ্চিত হয়নে নহয় এইটোহে দেখাব লাগে। হয় বুলি দেখাব লাগে, যিহেতু এইটো বৈধই হয়। কিন্তু হয় বুলি দেখাবৰ কাৰণে কি কৰিম? প্ৰদত্ত যুক্তিটোৰ আশ্ৰয় বাক্যকেইটা ল'ম, সেই আশ্ৰয় বাক্যকেইটাৰ ওপৰত আমি কি খটুৱাম? ইতিমধ্যে প্ৰমাণিত হৈ থকা এলিমেণ্টাৰী ভেলিড আৰ্গুমেণ্ট ফৰ্মছ বুলি কয়, প্ৰাথমিক বৈধ যুক্তিৰ আকাৰ। সেই বৈধ যুক্তিৰ আকাৰৰ যিকেইটাক আমি ৰুলছ অফ ইনফাৰেঞ্চ বুলি কওঁ, অনুমানৰ সূত্ৰ বুলি কয়, এইখিনি খটুৱাই আমি নতুন ধৰণৰ ষ্টেপ যদি তাত দিওঁ তেনেহ'লে একো অসুবিধা নহয়, আমাৰ একো নিয়মৰ বিৰুদ্ধাচৰণ কৰা নহয়। কিন্তু আচলতে প্ৰেক্টিচত মানে আমি প্ৰেক্টিকেলি যদি কৰি দিওঁ তেনেহ'লে তোমালোকে অলপ গম পাব পাৰিবা। আমি ইয়াৰ পিছৰ হেৰিটোতে আমি এইখিনি জাষ্ট ক'লোঁ, ইয়াৰ পিছৰ ক্লাছটোতে লগে লগে মই কৰিব যত্ন কৰিম। এইটোতে আমি আমাৰ সীমিত সুবিধাৰ ভিতৰত কোৱাৰেণ্টাইনৰ এই লকডাউন হৈ আছে, লকডাউনৰ সময়ছোৱাত একো আনিবও পৰা নাই। আগতে যেনেকৈ কৰিছোঁ এখন নতুনকৈ আৰু প্লাষ্টিকৰ বৰ্ড এখন কিবা বনাই লৈছোঁ, তাতে আমি অলপ পিছত চেষ্টা কৰিম কৰিবৰ কাৰণে। তোমালোকে এইখিনি কথা অলপমান চোৱা যে ফৰ্মেল প্ৰুফ অফ ভেলিডিটি এইটো সম্পূৰ্ণ ডিচিশ্যন প্ৰচিডিউৰ এটা নহয় যাৰ দ্বাৰা আমি বৈধতা অবৈধতা দুয়োটা নিৰ্ণয় কৰিব পাৰিম। গতিকে ট্ৰুথ টেবুল মেথডৰ দৰে এই ডিচিশ্যন প্ৰচিডিউৰ নহয়। কিয় দৰকাৰ হ'ল? ট্ৰুথ টেবুল মেথডত চলকৰ সংখ্যা বৃদ্ধিৰ লগে লগে শাৰীৰ সংখ্যা যিহেতু বৃদ্ধি হয়, গতিকে চলকৰ সংখ্যা বেছি হৈ গ'লে, শাৰীৰ সংখ্যা বহুত হৈ গ'লে আমাৰ অসুবিধা বহুতো সৃষ্টি হয়। গতিকে তাৰ কাৰণে আমি কেনেকৈ অতি কম আয়াসতে গণ্ডগোল নলগাকৈ 100টাও যদি চলক থাকে একো দিগদাৰী নহয়। 100টাও চলক থকা এটা যদি বৈধ যুক্তিক প্ৰমাণ কৰিব লাগে বৈধ বুলি, দেখুৱাই দিব লাগে যে এইটো বৈধ এইকাৰণে, তেতিয়াও এই পদ্ধতিটোত একো দিগদাৰী নহয়। কিন্তু ট্ৰুথ টেবুল মেথড বৰ দিগদাৰী হ'ব, অসুবিধাৰ সৃষ্টি হ'ব, কৰিবই নোৱাৰিম। গতিকে ফৰ্মেল প্ৰুফ ভেলিডিটিয়ে কি কৰে? প্ৰদত্ত এটা যুক্তি যদি বৈধ হয় তেনেহ'লে ই যে বৈধ হয় তাৰ বিষয়ে জাষ্টিফিকেশ্যন সহিতে, কাৰণ সহিতে এইটো প্ৰদৰ্শন কৰে। And therefore, with the help of formal proof of validity, we can determine both validity and validity of argument forms or argument. We can just prove that we can derive the conclusion
of any given argument from the premises. And by means of this, we can prove that as we have derived with proper justifications the conclusion from the premise or premises of the given argument, therefore, definitely the argument is valid. This is the main thing, and IMPP tries to define this process, this method. A formal proof of validity is nothing but it's a sequence of propositions, sequence of statements, where each statement is either a premise of a given argument, যে বৈধতাৰ আকাৰগত প্ৰমাণ হ'ল কিছুমান বচন বা কিছুমান উক্তিৰ এটা অনুক্ৰম মাত্ৰ, যি অনুক্ৰম প্ৰতিটো বচন বা প্ৰতিটো উক্তি প্ৰদত্ত যুক্তি যাৰ আমি বৈধতা বিচাৰ কৰিবলৈ গৈ আছো, মানে প্ৰমাণ কৰিবলৈ গৈ আছো, তাৰ হয় আশ্ৰয় বাক্য, নহয় সেই অনুক্ৰমটোত আগতীয়াকৈ উপস্থিত থকা আশ্ৰয় বাক্যৰ পৰা এলিমেণ্টাৰী ভেলিড আৰ্গুমেণ্ট ফৰ্ম যেকেইটাৰ কথা কম আমি ইতিমধ্যে প্ৰমাণিত কেইটামান প্ৰাথমিক বৈধ যুক্তিৰ আকাৰৰ পৰা পাব পৰা কিছুমান আনুক্তি বস্তু, আৰু শেষত আমি কি পাওঁ, এই প্ৰচেছটোৰ গোটেই প্ৰচিডিউৰটোৰ শেষত আমি প্ৰদত্ত যুক্তিটোৰ সিদ্ধান্তটো পাওঁ। তেনেহ'লে আমি গম পাই গ'লো যে প্ৰদত্ত যুক্তিটোৰ আশ্ৰয় বাক্যৰ পৰা ইতিমধ্যে প্ৰমাণিত হৈ থকা বৈধ যুক্তি কিছুমানৰ ওপৰত ভিত্তি কৰি বা বৈধ যুক্তিৰ আকাৰ কিছুমানৰ ওপৰত ভিত্তি কৰি আমি নতুন নতুন এডিশ্যন, নতুন নতুন ধৰণৰ বচন যদি আনো, আমি একো নিয়মৰ বিৰুদ্ধাচৰণ কৰা নুবুজাব, আৰু এনেকৈ আহি আহি আমি যদি শেষত প্ৰদত্ত যুক্তিটো সিদ্ধান্তটো পাব পাৰোঁ, তেনেহ'লে আমি বুজিম যে লজিকেলি সম্পূৰ্ণ তৰ্কবিজ্ঞানসন্মত নীতি নিয়মৰ ওপৰত আধাৰ কৰি ডেফিনেটলি আমি লৈছোঁ সহায়। কাৰ সহায় লৈছোঁ? ইতিমধ্যে প্ৰমাণিত হৈ থকা কিছুমান বৈধ যুক্তিৰ আকাৰৰ ওপৰত। What are those elementary valid argument forms we will discuss later. Just try to concentrate that this is not just an alternative of truth table method. This is a method by which we can only show, we can only demonstrate, we can prove the validity of a given valid arguments. Okay?